Ma Nagaland development laga kotha koile do jwa sal khan de hoile bi mohan state laga leaders kan MLAs ministers kan hoile bi itu Nagalandu itu center logore totally dependent ase ina kwa hunipa aru state laga Nagaland laga chief minister hoile bi itu youths kan ge self reliant hoile la importance kwa labi mohan bishi hunipai Itu nishna mohan itubar assembly de hoile bi Nagaland laga chief minister Nipyu Ryo 2023 to 2024 la budget present kura homoi itu poisa budget to kiman itu development karne budget to kina komti ase aro majority budget to expenditure to kore ja ase itu highlight kura dikhi paise aro itu la kotha kwa homoi Nagaland laga chief minister Nipyu Ryo pra kwa do at least 41% budget like expenditure to itu state government employees kan ke dia la de jai jai ina koi gine state kuria huni paise aro tai pra further ki koise koile to itu around 7000 crores to itu government employees kan la salary dia la de jai jai aro tare 3000 crores to pensioners kan la de jai jai aro 2000 crores development karne chola bole la tai janai dise aro tai itu la kotha kuria homoi tai pra kwa do itu Government employees la ratio bi Nagaland de highest ase ina koi gine koi she aru itu nimide itu government employees la ratio sobse bishi thagi ja nimide itu development karne bishi komti bachi ja aru taila concern raise kura la bi huni paise aru itu nishna itu finance department bra data ekta dise aru itu data hisab te hoile to 24% development karne expenditure karne cholai thagi cholai থাকি আছে কোয়া নিচনা তাদে ইকু ইমান ডিফারেন্স নাই কিলে হইলে তারে 24% ডেভেলপমেন্ট কারণে যা আছে কইলে তো তারে 17% হইলে তো ইটু পেনশনার্স খান কারণে যায় তো ইনা হইলে তো ইয়াদে মহান এমপ্লয়মেন্ট লাবি কথা কোরা না হয় এমপ্লয়িজ খান লাবি গভর্নমেন্ট এমপ্লয়িজ লাবি হইলে বি পেনশনার্স লা একলা দে হইলে বি 17% ইটু পেনশনার্স খান গে দি আছে কইলে তো ইটু ইমান ডাঙ্গর ডিফারেন্স নাই আৰু নাগালেন্ড লা চিফ মিনিষ্টাৰ পৰা কোৱা তো ইনেগা হইলে তো ডেভেলপমেন্ট অ ষ্টেট তে তো বিশি ইনেগা ডাঙ্গর দেখিব না পাৰিব ডেভেলপমেন্ট ইনা কোৱা লাবি হুনি পাইছে আৰু তাই পৰা ইটু লা একলা নহয় হইলে বি তাই পৰা ষ্টেট গভৰ্ণমেণ্ট লা প্লেন বি হুনাই দিছে ষ্টেট গভৰ্ণমেণ্ট লা প্লেন তো ইটু ডেভেলপমেণ্ট কাৰণে পইচা আৰু ইনা থাকিব নিমিৰে পইচাটো উঠাব নিমিৰে ষ্টেট গভৰ্ণমেণ্ট লা প্লেনটো কি আছে কইলে তো এইটো নাগালেণ্ড লা চিফ মিনিষ্টাৰ পৰা কোৱা তো ইটো গভৰ্ণমেণ্ট এমপ্লয়িজ তো গ্ৰেজুৱেলি আস্তে আস্তে পৰা ইটো স্কেল ডাউন কৰিব লাগিব কৈ কিনা ইটো ষ্টেট গভৰ্ণমেণ্ট লা প্লেন আছে কৈ কিনা চিফ মিনিষ্টাৰ নিপিউ ৰিঅ' পৰা ইটো কোৱা লাবি শুনি পাইছে আৰু তাই ফাৰ্ডাৰ ইটো এন এছ এছ বি লাবি কৈছে আৰু এন এছ এছ বি লগা এক্সাম থাকি যোৱা নিচিনা এক্সাম দেখোন ওলাইছে ইটো হাংগে ৰিক্ৰুট কৰা লাবি তাই জনাই দিছে তো ৰিক্ৰুট কৰি থকা সময় তাই পৰা কোৱা তো ডিপাৰ্টমেণ্ট চবতে ইনেকা ভেকেঞ্চি থাকে চব তো ফিল কৰিবলে সি লাগে কৈ কিনে ইটো ইনা লাৰ প্লেন দু নাই কৈ কিনে নাগালেণ্ড লগা চিফ মিনিষ্টাৰ নিপিউ ৰিঅ' পৰা ইটোবাৰ এছেম্বলি দে 2023 to 2024 লা বাজেট প্ৰেজেণ্ট কৰা সময় ইটো জনাই দিছে তো এতিয়া তো দুইটা জাগাৰে বেছি ডাঙৰ চেলেঞ্জ হবলৈ আছে এইটো তো গভৰ্ণমেণ্ট ডেভেলপমেণ্ট আনিবলৈ লা ইটো ষ্টেট প্লেন কোৰিয়া নিচিনা ইটো তো ছাকচেছফুল হ'ব না নাই ইটো আছে ইটো একলাহি নহয় হইলে বি এমপ্লয়মেণ্ট ৰেচিঅ' তো ইটো কাট ডাউন কৰিলে তো এতিয়া তো মেইন তো এতিয়া ইউথ খান হইলে বি আৰু এতিয়া কিতাপ পঢ়ি কিনা ইটো গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট কৰিলে লা প্লেন থাকে খান হইলে বেছি ডাঙৰ ইনেকা চেলেঞ্জ হবলৈ আছে কিলে হইলে ষ্টেট গভৰ্ণমেণ্ট পৰা হইলে বি পইলা চাউল খান দে হইলে বি কৈ নে আহিয়া ছেল্ফ ইউথ খান গে খালি গভৰ্ণমেণ্ট জব লগা একলা নহয় কিনে ইটো ছেল্ফ ৰিলায়েণ্ট হবলৈ লাগবি এনকাৰেজ কৰা আৰু কৈ থকা নিচিনা ইউথ খান ইটো এম্ব্ৰেচ কৰিলে তৈয়াৰী হ'ব না নাই ইটো দুইটা বেছি ডাঙৰ চেলেঞ্জ আছে এটা ষ্টেট গভৰ্ণমেণ্ট লা আৰু এটা ইউথ খান কাৰণে ইটো নিচিনা হৰ্ণবিল টিভি ইটো লা ওপৰ আৰু আপডেটছ খান দি থাকিব এতিয়া কাৰণে ইমান আছে